পানীপুৰি ডাঙৰ পানীপুৰি ভৰি গল বহল সাগৰ কণ কণ বালি চাহি ইতে সিতে লগ লাগি সাজি দিলে ধৰণী ডাঙৰ। এই কবিতাটো আপোনালোকৰ মনত আছেনে? কি সুন্দৰ এই কবিতাৰ অৰ্থ! যেন প্ৰতিটো শব্দ এটাই অৰ্থ আমাক ক'ব বিচাৰিছে। এটোপ এটোপ পানীৰে সাগৰ সৃষ্টি হৈছে আৰু এই কবিতাৰ অৰ্থটো ভালকৈ প্ৰতিজন ভাৰতীয়ক উপলব্ধি কৰাই দিলে পালছ নামৰ কেন্দ্ৰীটোৱে। কেনেকৈ একচকীয়া এই কেন্দ্ৰীটোৱে 300 কোটি টকাৰ এখন বিশাল সাম্ৰাজ্য বনালে! কেনেকৈ এক টকা লগ হৈ 300 কোটি টকা হ'ল! কেনেকৈ ই আমাৰ সকলোৰে মুখামুখি হ'ল জানিব মন নাযায়নে? আহক বন্ধুগণ, আমি আজি এইজনা বিষয়টোৰ নজনা অধ্যায়টো বিচাৰোঁ। পালছৰ কাহিনী আৰম্ভ কৰিবলৈ আমি উভতি যাব লাগিব 2013 চনলৈ। পালছ কেন্দ্ৰী সৃষ্টি কৰিছিল বিএছ গ্ৰুপ নামৰ 1929 চনত শ্ৰী ধৰমপাল সুগন্ধিৰ দ্বাৰা জন্ম পোৱা কোম্পানীটোৱে। 2013ৰ পৰা 2015লৈ সুদীৰ্ঘ 2 বছৰ কাল গৱেষণা আৰু চিন্তা চৰ্চা কৰাৰ অন্তত পালছ কেন্দ্ৰী 2015ৰ মাজৰ ভাগত বজাৰৰ প্ৰতিযোগিতাত নামে। প্ৰথমে পালছ কাচ্চা আম নামেৰে কেঁচা আমৰ সোৱাদত আৰু 2016 চনত মধুৰিয়াম আৰু কোমল টেঙাৰ ফ্লেভাৰত পালছ কেন্দ্ৰী বজাৰত এৰি দিয়া হয়। দৰাচলতে বিএছ গ্ৰুপে পালছৰ আগত বহুতৰে প্ৰিয় ৰজনীগন্ধা, পাছ কেচ মচালাৰ দৰে ব্ৰেণ্ডৰ সৃষ্টি কৰিছিল আৰু সেয়েহে পালছৰ কোৱালিটিৰ ওপৰত গ্ৰাহক আৰু বিক্ৰেতা উভয়ৰে বিশ্বাস আছিল। বজাৰত খোজ পেলোৱাৰ 8 মাহৰ ভিতৰতে 100 কোটি দেওনাখন পালছে পাৰ কৰে। এইটো বহুলভাৱে বিজ্ঞাপন দিয়া কোকোকোলা জিৰ'ৰ সমান আছিল। সেই সময়ছোৱাত পালছৰ জনপ্ৰিয়তা আকাশ চুব ধৰিছিল আৰু 2016 চনত অহাৰ লগে লগে বজাৰত পালছ কেন্দ্ৰী ডিমাণ্ড আচৰিত ধৰণে বৃদ্ধি পায়। মানুহৰ মাজত ই ইমানেই প্ৰিয় হৈ পৰিছিল যে কিছুমানে গোটেই টেমাটোৱে কিনি পেলাইছিল। ডাঙৰ ডাঙৰ শ্বপিং মলবোৰত খুচুৰা পইচাৰ সলনি পালছ কেন্দ্ৰী দিলে কোনেও ইয়াৰ সোৱাদৰ বাবে বিৰোধিতা কৰা নাছিল। এই জনপ্ৰিয়তাৰ সুযোগ লৈ পালছৰ দৰে বহু নকল কেন্দ্ৰী বজাৰত ভৰি পৰিছিল আৰু এই আটাইবোৰ কথা লক্ষ্য কৰি বিএছ গ্ৰুপে পালছৰ উৎপাদন প্ৰতি মাহে 300-400 টনলৈ বৃদ্ধি কৰে আৰু 2016 চনত এই একটকীয়া কেন্দ্ৰীটোৱে এটা নতুন ৰেকৰ্ড গঢ়ে। পালছে বহু জাগতিক কোম্পানীৰ প্ৰডাক্ট অৰিঅ' টোটেল চেলকো পাৰ কৰে আৰু ৰাতিৰ ভিতৰতে 300 কোটি টকাৰ এটি ব্ৰেণ্ড হৈ পৰে। বৰ্তমান বিএছ গ্ৰুপে US, UK আৰু ছিংগাপুৰত পালছৰ বিক্ৰীৰ চিন্তা চৰ্চা কৰি আছে। পালছৰ আগতেও ভাৰতীয় মানুহে কেঁচা আমৰ ফ্লেভাৰৰ চাকি চাইছিল। পাৰ্লে কোম্পানীৰ কাচ্চা মেংগো বাইট নামৰ কেণ্ডিটো বজাৰত পালছ অহাৰ আগৰ পৰাই আছিল, কিন্তু পালছে এই ফ্লেভাৰটোক নতুন এটা ৰূপ দিয়ে। পালছে এই কেণ্ডিটোত টেঙা নিমখজাতীয় আৰু আমচু পাউডাৰৰ সংমিশ্ৰণ ঘটায় আৰু ইয়ে 300 কোটি টকীয়া পালছৰ জন্ম দিয়ে। চব ভিউৱাৰ্ছ, আমাৰ আজি এই টপিকটো কেনেকুৱা পালে তলৰ কমেণ্ট বক্সত আপোনাৰ মতামত লিখি পেলাই জনাব আৰু লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। ধন্যবাদ।